গুড মৰ্নিং এভৰিৱান। এইটো কি দেখিছে? মেজি ঘৰ বনাব ষ্টাৰ্ট কৰিলে। কালিৰ পৰা মেজি ঘৰ বনাইছে। আজি বতৰ দেখিছে অৱস্থা। ৰাতিপুৱা শুই উঠি দেখিছোঁ পূৰা বৰষুণ আৰু মেজি ঘৰ গ'ল বৰবাদ। বাৰু যি কি নহওক আপোনালোকক কিয়া বৰষুণ বতৰ মানে আলু ভাজি ৰুটি, শুকান ৰুটি আৰু চালাড মোৰ ফেভৰেট। পূৰা খাই লৈছোঁ একদম গৰমে গৰমে আৰু খাবলৈ শান্তি নাই, গম পায়নে? কাষততো এজনী থাকিবই, উৎপাত নক'ব আৰু। তাইকো দেখাই লৈছোঁ যে খাই বৈ দেখাই লৈছোঁ তাইকো, বোলো বল ফুৰাই আনোতো, যে বৰষুণ দিছে ক'তো ফুৰাব নোৱাৰোঁ, তো ইয়াতেই থাক মোৰ ওচৰত। তো অলপমান যেতিয়া বৰষুণটো ৰখিলে গোটেই তিনিওটাকে লৈ গ'লোঁ চটৰ ওপৰত, অলপমান ফুৰাই ল'লোঁ। ফুৰাই মেলিটো দেখিলে খাই বৈ পূৰা শুৱন, নাক বজোৱা তাৰ কি চাব অৱস্থা। বাৰু গধূলি হৈ গ'ল, গধূলি আৰু ৱেডাৰ এনেকুৱা, মেগী নহ'বনে? মেগীটো আজি অলপ বেলেগ ষ্টাইলত ট্ৰাই কৰিলোঁ। এনেকৈ খাব ল'লোঁ, খাইছোঁ, ভালেই লাগিছে। মই নিজে বনাইছোঁ কাৰণে মই কমেই ভালেই লাগিছে, আৰু ঘৰৰ মানুহখিনিয়ে জোৰ জবজ কৈছে, বেয়া লাগিলেও ভাল লাগিলেও খাইছে আৰু আজি